নতুন এটা ভিডিঅ'ত অসম পুলিচৰ পৰা এটা ওলাইছিল যে নটিফিকেশ্যন এটা অৰ্থাৎ নটিচ এখন জাৰি কৰা হৈছিল যে যিখিনি নেকি এ বি ইউ পিৰ হ'বলগীয়া ৰিটেষ্ট ৰি এক্সামিনেশ্যন সকলোবিলাক এই জানুৱাৰীত 1 তাৰিখৰ পৰা এডমিট কাৰ্ড দিয়া হ'ব আৰু সেনেকুৱা ধৰণৰ এখন নটিফিকেশ্যন ওলাইছিল আপোনালোকৰ নটিচখন দেখাই দিছোঁ তো এইখন হৈছে সেই নটিফিকেশ্যন 12 তাৰিখে ৰিলিজ কৰা হৈছে নটিচত লিখা আছে ৰিক্ৰুইটমেণ্ট অফ কনষ্টেবল ইন আছাম পাৰ্চেঞ্চ এডভাৰটাইজমেণ্ট ইমান ন ইয়াত চাইনো দিয়া আছে একজেক্ট অৰিজিনেল টাইপৰ নিচিনা কথাটো হয় তো এইখন যে ফেক নে ৰিয়েল হয় নে সঁচা হয় নে কি হয় আপোনালোকক মই ডাইৰেক্টলি ক'বলৈ ওলাইছোঁ তো এইটো হৈছে অফিচিয়েল ৱেবছাইট অসম পুলিচৰ SLPRB Assam.in বুলি লিখাই থাকিব আপোনালোকে হয়তো গম পায় আসাম পুলিচৰ যিমানবিলাক নেকি ৰিকুৱাৰমেণ্ট ওলাইছিল বা এডমিট কাৰ্ড সকলোবিলাক এই পৰ্টেলটোৰ দ্বাৰাই হয় আৰু আপোনালোকে চাব যে নটিফিকেশ্যনখনত অৰ্থাৎ নটিচখনত দেখুওৱা আছিল যে 12 তাৰিখে ৰিলিজ কৰা আছিল সেই নতুন যিখন নটিচ তো ইয়াত 12 তাৰিখ আপোনালোকে ডেটটো বিচাৰিয়ে নাপায় ইয়াত যিটো নেকি ডেট আছে আপোনালোকে চাব এফালৰ পৰা আপডেটেড ডেট 9 তাৰিখে এখন নটিচ জাৰি কৰিছে 25 তাৰিখে জাৰি কৰিছিল তো এনেদৰে আপোনালোকে এফালৰ পৰা ডেটবিলাক চাব পাৰিব কোন তাৰিখে কোনখন নটিফিকেশ্যন জাৰি কৰিছিল অসম পুলিচৰ ফালৰ পৰা তো এতিয়া বৰ্তমান কথাটো হ'ল যে আসাম পুলিচৰ সকলোবিলাক এটা সৰু কথা হ'লেও বা এটা ডাঙৰ কথা হ'লেও সকলোবিলাক খবৰ এই SLPRB Assam.in যিটো নেকি অফিচিয়েল ছাইট হয় অসম পুলিচৰ তাতে আপোনালোকক এভেইলেবল হৈ থাকে আপোনালোকে ইউটিউব চেনেলতো চাব নালাগে বা ৱেবছাইটতো বেলেগ ৱেবছাইটতো যাব নালাগে আপোনালোকে অসম পুলিচৰ যিকোনো এটা সৰু হওক ডাঙৰ হওক খবৰ এটা যদি পায় তেতিয়া ডাইৰেক্টলি গুগল ব্ৰাউজাৰত টাইপ কৰিব যে SLPRB Assam.in তেতিয়া লগে লগে যিটো নেকি অসম পুলিচৰ অফিচিয়েল ছাইট এইটো অফিচিয়েল ছাইট আপোনালোকে ভিজিট কৰিব পাৰিব আৰু আপোনাৰ পৰা আপোনালোকে চাব পাৰিব আপডেটেড ডেট কোনদিনা তাৰিখে এইখন নটিচ জাৰি কৰা হৈছে এডভাৰটাইজমেণ্ট নাম্বাৰ থাকিব ডেছক্ৰিপশ্যনত কেনেকুৱা ধৰণৰ কি নটিচ সকলোবিলাক এনেদৰে থাকিব তো আপোনালোকে কি কৰিব যে এই যিখন নেকি নটিচখন যে ওলাইছে নটিচ কিবা 1 জানুৱাৰী তাৰিখৰ পৰা এডমিট কাৰ্ড দিয়া হ'ব গতিকে এইবিলাক কথাত বিশ্বাস নকৰিব বিকজ সেইখন ফেক হয় আৰু এখন ফেক নটিচ এখন ওলোৱাটো একো ডাঙৰ কথা নহয় যি আৰু লগতে কৈ দিওঁ এইখন এইকাৰণে ফেক কাৰণ অফিচিয়েল নটিফিকেশ্যনখনত 12 তাৰিখৰ কোনো ধৰণৰ আপডেট দিয়াই নাই আৰু সেইখন অফিচিয়েল নটিফিকেশ্যনতো এভেইলেবল নাই গতিকে এইটো এক ফেক নটিচ এখন তো গতিকে বিশ্বাস কৰিব নালাগে যিখিনি নেকি বৰ্তমান এক্সাম 10 তাৰিখলৈকে হোল্ড কৰা আছে তো সেইখিনিয়ে নটিচ জাৰি কৰিছে বাকী বেলেগ নটিচ দিয়া নাই আসাম পুলিচৰ ফালৰ পৰা গতিকে বেলেগ যদি খবৰ আহে তেতিয়াহ'লে ডেফিনেটলি মই জনাম তাৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিলেও কৰিব নকৰিলেও নাই জাষ্ট মই আপোনালোকক হতাশ হ'ব মেক্সিমাম ল'ৰা ছোৱালীয়ে কিছুমান ফেক নিউজত বিয়পি পৰে যে কি হ'ব কি নহ'ব এতিয়া যিখিনি নেকি দাউৰি আছে দাউৰিয়ে থাকক যিখিনি নেকি এক্সাম হ'বলগীয়া বাকী আছে তেওঁলোকে ৰেডি হৈ থাকক কাৰণ 10 তাৰিখলৈকে হোল্ড কৰা আছে হঠাৎ যদি 10 তাৰিখৰ পিছত যদি আকৌ ডেটটো দি দিয়ে তেতিয়া বেলেগ কথা হৈ যাব গতিকে আপোনালোকে প্ৰিপাৰেশ্যনটো চালু ৰাখক কাৰণ কি হয় কি নহয় সেইটো বেলেগ কথা কিন্তু এক্সাম পতাটো চিয়'ৰ কিন্তু 21লৈকে নাযায় সেইটোৱে একদম চিয়'ৰ গতিকে ভিডিঅ'টো সকলোৰে এতিয়া শ্বেয়াৰ কৰক যাতে সকলোৱে গম পায় যে এখন ফেক নটিচ বুলি ধন্যবাদ।